Dear my SKD family, welcome back to my YouTube channel. Aru guys, aji pura dhamaka hobo karon thumbnail ar title se nishchoi gom paise je dhamaka tu ki hobo to beshi deri na kore bolo aji video tu ami arambho korbo no kola kotha ti udhisilu je moi aru guys mojake ahi pai gol amar bikhat maligao sam so ia para boheke ulailo ulaikena ko lok paisu karon gom tu paise na eta pura sound ban kiba ki behi so ia para ulailo ar ia para ulaikena pura mojake lok paisu আৰু গাইছ মজাকে আমি মালিগা জামৰ পৰা উঠলাই কেনে আহি পাই গলো ভৰলো আৰু গাইছ ভৰলো পৰা আমি আটকা হৈ কেনে ভিতৰে ভিতৰে যাম কাৰণ এফালে ঘূৰি গলে বহুত দূৰ হ'ব সো এফালে ভিতৰে ভিতৰে যা কেনে যাব লাগে আৰু না কি কয় গাইছ তো চাই থাকক ভিডিঅটো কি হ'লে পৰা আজি ধামাকা হ'ব গাইছ ধামাকা আৰু গাইছ মোৰ ছেকেণ্ড চেনেলত আজিকালি ভিডিঅ' দিয়া হৈছোঁ কাৰণ বহুত দিন হ'ল ভিডিঅ' দিয়া নাছিলোঁ সেইকাৰণে এইকেইদিন ভিডিঅ' দি আছোঁ তো এবাৰ যাই কেনে চাব মোৰ ডিছক্ৰিপশ্যন বক্সত লিংক দিয়া আছে আৰু গাইছ মজাকে আহি পাই গ'লো আমি চিটি চেণ্টাৰ আৰু গাইছ মজাকে ভিতৰত সোমাব লাগে আৰু গাইছ এবাৰ দেখাই দিছোঁ বাহিৰৰ পৰা পুৰা মজা লাগি আছে গাইছ দেখা পাই থাকো সো আজি ভিতৰত সোমাম আৰু ভিতৰত কি ধুনীয়া বনাইছে এবাৰ দেখাইছো বলক ভিতৰত যাওঁ ভিতৰত যাই কেনে দেখাইছো বলক আপোনালোকে নিজে চাওক ৰিয়েলত চোৱা আৰু ফটোত চোৱা বেলেগ আৰু বেলেগ মজা চাওক না ফাইনেলি আহি গ'লোঁ গাইছ চিটি চেণ্টাৰ অ' মাই গড ফাৰ্ষ্ট টাইম গাইছ ফাৰ্ষ্ট টাইম আহিছোঁ চিটি চেণ্টাৰ কিবা এটা মানে বেলেগ আৰু এই ভিডিঅ' মানে এই হেৰিটো যোনটো বনাইছে ন খ্ৰীষ্টমাছৰ কাৰণে এইটো ফাৰ্ষ্ট আমি ভিডিঅ'ত দেখা পাইছিলোঁ আৰু ভিডিঅ'ত যেতিয়া চাইছিলোঁ ভাবিছিলোঁ তেতিয়া কেতিয়া যাম কেতিয়া যাম আৰু গাইছ আজি ফাইনেলি যেতিয়া আহি পাই গ'লোঁ ন গাইছ পুৰা মজা লাগি আছে পুৰা আল্টিমেট গাইছ পুৰা মজা যেতিয়া ভিডিঅ' আৰু ৰিয়েলত দেখা বহুত পাৰ্থক্য থাকে ন এইটো আজি গম পালোঁ আৰু মানে পুৰা মজা চাওক না গাইছ কিবা এটা মজা এইফালেতো এইফালে আৰু পুৰা আৰু গাইছ মজাকে আমি ফাৰ্ষ্ট ফ্ল'ৰত আহিলোঁ আৰু গাইছ ফাৰ্ষ্ট ফ্ল'ৰৰ পৰা চাওঁ না কি মজা লাগি আছে বেলেগ আৰু এইটো বেক চাইডৰ পৰা দেখাইছোঁ আৰু ইফালেতো ফ্ৰণ্ট চাইড হয় পুৰা আল্টিমেট গাইছ কি চাওক না কি মজা লাগি আছে তো গাইছ মজাকে এতিয়া আমি আছোঁ চিটি চেণ্টাৰত পুৰা মজা লাগি আছে গাইছ পুৰা মজা আল্টিমেট গাইছ ফাইনেলি ফাইনেলি না ফাইনেলি ফাৰ্ষ্ট টাইম আহিছোঁ চিটি চেণ্টাৰত মই ফাৰ্ষ্ট টাইম আহিছোঁ মই চাব মোৰ চেনেলতো ফাৰ্ষ্ট টাইমেই লগাইছোঁ চাবি থাকোঁ আৰু কি কওঁ পুৰা মজা লাগিছে আল্টিমেট পুৰা গাইছ ইয়াতো ট্ৰেইন আছে দেখোন বা বেলেগ ফেচিলিটি দিছিল বে এই চালা গাইছ বে সৰু কালৰ মনত পৰি গৈছে ৰে আৰু গাইছ এবাৰ ওপৰৰ পৰা তললৈ চাওক না কি সৰু সৰু লাগিছিলে মানুহবিলাক আৰু গাইছ এইটো চাওক না আই লাভ গুৱাহাটী কিবা এটা ভাল লাগে না লিখা থাকিলে আই লাভ গুৱাহাটী অ' মাই গড গাইছ পুৰা ওপৰত আছোঁ চাওক পুৰা ওপৰত আছে ইয়াৰে ওপৰত নাই আৰু পুৰা ওপৰৰ পৰা চাওক না গাইছ তলত অ' এম জি কি মজা লাগে মানুহবিলাক চাওক ইমান গুণি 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 মোৰ আঙুলিটোত আঙুলিটোত উত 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 পুৰা গাইছ এই ই বেছি কৰিছে অলপ ইয়াক উঠাই দিওঁ পুৰা মজা গাইছ পুৰা চাওক না কি মজা লাগি আছে আৰু এইটো ষ্টাৰ্ট হৈ দিওঁ এইটো এই এই দাঙিবই নোৱাৰি ইয়াক এই ধৰিবই নোৱাৰি পুৰা মজা গাইছ চাওক না কি মানুহবিলাক চাওক না অ' মাই গড পুৰা আল্টিমেট লাগিছে গাইছ আল্টিমেট পুৰা আৰু গাইছ এতিয়া মজাকে গৈছোঁ তলত কাৰণ ওপৰত আহি কিনে ইমান এটা ভাল লাগে কিন্তু ইমান এটা ভাল নহয় কাৰণ মানে গাইছ পুৰা ওপৰত আহি কিনে বেছি ভাল নালাগে এই থাৰ্ড ফ্ল'ৰলৈ মানে থাৰ্ড ফ্ল'ৰ নহয় আমিতো থাৰ্ড ফ্ল'ৰত আছোঁ ন অঁ ছেকেণ্ড ফ্ল'ৰত আহি কিনে বেছি ভাল লাগে মানে এইটো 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 ফ্ল'ৰত আহি কিনে বেছি ভাল লাগে কাৰণ ওপৰত আহিলে ওপৰৰ পৰা একো নাই ন ছেকেণ্ড ফ্ল'ৰৰ পৰা পুৰা মজাকে আৰু তলত গ'লেতো তলতে আৰু তলত ক'বই নালাগে মানুহ ভৰ্তি চাওক না কিমান মানুহ বা বেলেগ আৰু আল্টিমেট পুৰা মজা বেসিক্যালি আমি এটা ক্যাম্পেইন করে আসো সিটি সেন্টারের আমার টাইড আপ একটা আছে ওকে সো আমার ক্যাম্পেইনটা হয় ক্লাস ওয়ানের পর ক্লাস টেন আর মানে সেটা সেই জেনারেশন স্টুডেন্টক আমি ফ্রি সেশন এটা দিয়ে আসো উইচ ইজ লাইক ফ্রি কোনো আমার রেজিস্ট্রেশন ফিস নাই কোনো একো সেশনের পয়সা নালে ডেমো ক্লাস বলে কোব পারে টু এক্সপিরিয়েন্স বাই জোস সো তোমালোকৰ কোনোবা ঘৰত কোনোবা আছে লাইক ভাইটি ভণ্টি কৰিব পাৰে আছে আছে ভণ্টি আছে উইচ ক্লাস নাইন ক্লাস নাইন উইচ স্কুল
School Pandu Adarsh High School. Okay, English medium, SMS medium? No, SMS medium. SMS medium, do you know that? So, I mean, actually, SMS medium next month or so. What about English medium? Okay guys, mazake ulailu city center pora dari moto blogging te lok palu aru guys yare agot dada to je jikhini kotha kole mane bajujor bikhoy kunubai jodi koribole bisara ba kunubai interest asa tite hole description box er mur dada tor number di ase so borheke jaba contact koriba jodi interest ase aru kiba jodi bujibo mane buji pa nai kiba jodi buji babol ase tite hole tumlage jaba aru contact kori loba aru mazake bujai dibo dada jan bahut bhal hoy dada jan ase blogger hoy so ekdom deri nokori একদম যোৱা আৰু বাইজুছৰ বিষয়ে বঢ়িয়াকৈ যদি কিবা জানিব লগা আছে শিকিয়া বঢ়িয়াকৈ আৰু আজিলৈ ইমানে যদি ভিডিঅটো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিবা লগতে চেনেলটো ছাবস্ক্রাইব কৰিব নাপাহৰিবা।